সৰভোগৰ ৱাচ একাডেমীৰ ধাৰাবাহিক সফলতা। ছাত্রী উদিষ্টনাথে 97% নম্বরসহ ঐচ্ছিক গণিতত 1 নম্বৰে উত্তীর্ণ হবলৈ সক্ষম। বৰপেটা জিলাৰ ব্যক্তিগত শিক্ষানুষ্ঠানসমূহৰ ভিতৰত অন্যতম সৰভোগৰ ৱাচ একাডেমী। এই একাডেমীখনে সদ্যহিত হাইস্কুল শিক্ষক পৰীক্ষাত সুন্দৰ ফলাফল কৰিবলৈ সক্ষম হৈছে। এইবাৰৰ ফলাফলত ডিষ্টিংচন 10 জন, ষ্টাৰ 15 জন, ডিষ্টিংচন আৰু ষ্টাৰ সহকাৰে প্ৰথম বিভাগত 63 জন, দ্বিতীয় 26 জন, তৃতীয় 5 জন পাবলৈ সক্ষম হৈছে। আনফালে ছাত্রী উদিষ্টনাথে 97% নম্বৰসহ ঐচ্ছিক গণিতত 1 নম্বৰ লাভ কৰি উত্তীৰ্ণ হ'বলৈ সক্ষম হয়। ২০২৪ বৰ্ষ যিসকলে মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰী কিবা ক'ব নেকি? এইবাৰ নামভৰ্তি ক'ত কৰিবা? এনে কিবা চিলেকশ্যন কৰিছা নেকি এখন দুখন কলেজ? আৰু ভৱিষ্যতে কি হোৱা হ'ব? তোমাৰ যি ফলাফল, এই ফলাফলৰ ক্ৰেডিট কাক কাক দিবা? আগৰ বাৰৰ তুলনাত যথেষ্ট উৎসাহজনক ফলাফল হৈছে আমাৰ। সেই অনুযায়ী গোটেই চেণ্টাৰটোৰ ভিতৰত আমাৰ বিদ্যালয়ৰ পৰা 10 জনে ডিষ্টিংচন মাৰ্কত সক্ষম হৈছে আৰু 15 জনে ষ্টাৰ মাৰ্ক পাইছে। 63 জনে প্ৰথম বিভাগত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। গতিকে সেই অনুযায়ী উৎসাহিত হৈছোঁ আৰু উত্তীৰ্ণ হোৱাৰ 98.7% হৈছে আমাৰ। কিন্তু ভাল খবৰ হৈছে কি, প্ৰথমবাৰৰ বাবে আমাৰ বিদ্যালয়ৰ পৰা 97% পৰা উত্তীৰ্ণ হৈছে আৰু প্ৰত্যেকটো ছাবজেক্টত এটাকৈ মাৰ্ক বেছিকৈ পোৱা হ'লে কিজানি আমি ভাল ফলাফল আশা কৰিব পাৰিলোঁ হয়। কিন্তু সেইটো নহ'ল, যে ধৰক 97% উৎসাহজনক আমাৰ কাৰণে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে। কিবা ছাবজেক্টত 100 ভিতৰত 1 নম্বৰ পাইছে নেকি? এডভান্স মেথছত পাইছে উদিষ্টনাথ, তেওঁ এডভান্স মেথছত 100 ভিতৰত 1 পাইছে। যিহেতু হাই ছেকেণ্ডেৰী ফলাফল আপোনালোকৰ যথেষ্ট ভাল আৰু ইতিমধ্যে 3বাৰকৈ পজিশ্যনো পাইছে, এইবাৰো তেনেকুৱা পজিশ্যন পোৱা কিবা আশাবাদী নেকি? আশাটো প্ৰত্যেকবাৰেই কৰা যায়, এইবাৰো কৰিছোঁ, কিন্তু ফলাফলৰ সময়ত গম পাম। আগতীয়াকৈ বহুত কথা ক'ব নোৱাৰি, সময়ত দেখা যাব। পুৰা মাত্ৰাই আছে, শিক্ষক শিক্ষয়িত্ৰীসকলৰ সহযোগিতা নহ'লে, তাৰোপৰি অভিভাৱকসকলৰ সহযোগিতা নহ'লে এনেকুৱা ফলাফল আশা কৰিব পৰা নাযায়। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল যথেষ্ট আজি উৎসাহিত হৈছে, তেওঁলোকে বহুত কষ্ট কৰে আৰু কষ্টৰ ফল আমি পাইছোঁ, ভৱিষ্যতেও কৰি যাম। সৰভোগৰ পৰা সহিজুল আলীৰ ৰিপৰ্ট, নিউজ 365 অসম।